নমস্কাৰ। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ বিয়লি আঞ্চলিক বাতৰি পঢ়িছো জুলি শৰ্মা বৰুৱাই। গুৱাহাটীৰ পৰা পবিতৰা সংযোগী পথটো ৰক্ষা কৰিবলৈ অসম চৰকাৰে কাৰ্যপন্থা হাতত লৈছে। ছেটেলাইটৰ জৰিয়তে কৰা পৰীক্ষাৰ অন্তত জলসম্পদ বিভাগে এই স্থানৰ ওচৰত থকা ব্ৰহ্মপুত্ৰৰ মাজৰ এটা চৰৰ কিছু অংশ কাটি সেইফালে পানী বোৱাই হাতীশিলা মন্দিৰৰ কাষৰ খহনীয়া ৰোধৰ প্ৰচেষ্টা চলাইছে। জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই আজি নাৱেৰে এই চৰত উপস্থিত হৈ পৰিকল্পনাৰ বুজ লয়। পৰিদৰ্শনৰ সময়ত অসম ৰাজ্যিক পৰিবহণ নিগমৰ উপাধ্যক্ষ, জলসম্পদ বিভাগৰ মুখ্য অভিযন্তাকে ধৰি কেইবাজনো বিষয়া উপস্থিত থাকে। আনহাতে মন্ত্ৰীগৰাকীয়ে জাগীৰোড সমষ্টিৰ অন্তৰ্গত মায়ঙৰ পৰা পবিতৰা ৰাষ্ট্ৰীয় উদ্যানলৈ যোৱা নিৰ্মীয়মান পথ আৰু দলঙৰ নিৰ্মাণ পৰিদৰ্শন কৰি অগ্ৰগতিৰ বুজ লয়। মন্ত্ৰীগৰাকীয়ে এই পথ আৰু দলঙে এশিঙীয়া গড়ৰ অন্যতম বাসস্থান পবিতৰা অভয়াৰণ্যলৈ আগমন হোৱা পৰ্যটক আৰু ৰাইজৰ যাতায়াতত সহায় হোৱাৰ লগতে অভয়াৰণ্য সুৰক্ষাত শক্তিশালী ভূমিকা গ্ৰহণ কৰিব বুলি আশা প্ৰকাশ কৰে। ইয়াৰ পাছতে পবিতৰাৰ সমীপত প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত নিৰ্মীয়মান ডিমৰগুৰিৰ পৰা কমাৰপুৰ সংযোগী পথৰ নিৰ্মাণ কাৰ্যৰো বুজ লয়। তেওঁ এই পথটো নিৰ্মাণ কাৰ্য অহা বৰ্ষৰ এপ্ৰিল মাহৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ ঠিকাদাৰক নিৰ্দেশ দিয়ে। ভাৰত চৰকাৰৰ গ্ৰাম্য উন্নয়ন মন্ত্ৰালয়ৰ ভূমি সম্পদ বিভাগে কাইলৈৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীৰ অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত উত্তৰ পূবৰ ৰাজ্যসমূহৰ ভূমি সুশাসন সম্পৰ্কীয় কৰ্মশালাৰ আয়োজন কৰিছে। লাল বাহাদুৰ শাস্ত্ৰী ৰাষ্ট্ৰীয় প্ৰশাসনিক একাডেমীৰ বি এন য়ুগান্ধাৰ চেণ্টাৰ ফৰ ৰুৰেল ষ্টাডিজৰ সহযোগত এই কৰ্মশালাৰ আয়োজন কৰা হৈছে। ষষ্ঠ অনুসূচিত অঞ্চলসমূহত ভূমি অভিলেখ ব্যৱস্থাপনা আধুনিকীকৰণ ব্যৱস্থাটো সৰলীকৰণ নীতিৰ শক্তিশালীকৰণৰ বাবে এখন মঞ্চ প্ৰদানৰ উদ্দেশ্যৰে এই কৰ্মশালাৰ আয়োজন কৰা হৈছে। ভাৰত চৰকাৰৰ গ্ৰাম্য উন্নয়ন মন্ত্ৰালয়ৰ ভূমি সম্পদ বিভাগৰ সচিব অজয় তিৰ্কীয়ে উদ্বোধন কৰিবলগীয়া এই কৰ্মশালাত অসম, মেঘালয়, মিজোৰাম আৰু ত্ৰিপুৰা বিভিন্ন বিভাগৰ লগতে বিশ্ববিদ্যালয় আৰু স্বায়ত্তশাসিত পৰিষদৰ 30গৰাকীতকৈ অধিক ব্যক্তিয়ে অংশগ্ৰহণ কৰিব। ইয়াৰ লগতে অসম চৰকাৰৰ ৰাজ্য আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ সহযোগত অনুষ্ঠিত এই কৰ্মশালাত বিশ্ব বেংকৰ ভূমি সুশাসন গাঁথনি সম্পৰ্কীয় এখন বিশেষ আলোচনা চক্ৰ অনুষ্ঠিত হ'ব। এই আলোচনা চক্ৰত এখন গাঁৱৰ ভূমি অভিলেখৰ জৰীপ আৰু বন্দোবস্তিৰ ব্যৱস্থাটোত আধুনিক প্ৰযুক্তি ব্যৱহাৰৰ সম্পৰ্কে বিশ্ব বেংকৰ সমল ব্যক্তিয়ে আলোচনা কৰিব। ৰাজ্যত তৃতীয় বৰ্গৰ খালী হৈ থকা 11,510 পদৰ বাবে অনুষ্ঠিত পৰীক্ষাৰ ফলাফলসমূহ কাইলৈ দিনৰ 11 বজাত ঘোষণা কৰা হ'ব। চেবাৰ ৱেবছাইটত এই ফলাফলসমূহ উপলব্ধ হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এটা টুইট বাৰ্তাযোগে এই বিষয়ে ঘোষণা কৰে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত খালী হৈ থকা 1,00,000 পদত নিয়মীয়া নিযুক্তিৰ বাবে গ্ৰহণ কৰা পদক্ষেপৰ অধীনত এই পৰীক্ষা অনুষ্ঠিত হৈছিল। জনস্বাস্থ্য আৰু কাৰিকৰী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই অভয়াৰপুৰী অষ্টম অসম আৰক্ষী বাহিনীৰ দীক্ষান্ত সমাৰোহত উপস্থিত থাকে। সমাৰোহত 43 সপ্তাহৰ কঠোৰ শ্ৰম আৰু প্ৰাথমিক প্ৰশিক্ষণৰ অন্তত 879গৰাকী জোৱানে শপত গ্ৰহণ কৰে। ইয়াৰ লগতে দীক্ষান্ত হোৱা কেডাৰসকলৰ মাজৰ বিভিন্ন শিতানত অৰ্হতাপ্ৰাপ্তসকলক পুৰস্কাৰ প্ৰদান কৰা হয়। সমাৰোহত অংশগ্ৰহণ কৰি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কয় যে বিগত সময়ছোৱাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বলিষ্ঠ নেতৃত্বত যোগ্যসকলে নিযুক্তি লাভ কৰিছে। নতুনকৈ দীক্ষান্ত প্ৰাপ্ত কেডাৰসকলে অসম আৰক্ষীৰ নাম অধিক উজ্বলাই তুলিব বুলিও তেওঁ আশা প্ৰকাশ কৰে। কলিয়াবৰ মহকুমাৰ শিলঘাটস্থিত অসম সমবায় মৰাপাট কলত আজি পুৱা সংঘটিত অগ্নিকাণ্ডৰ ফলত কলটোৰ বিস্তৰ ক্ষতিসাধন হোৱা বুলি জানিব পৰা গৈছে। কলটোৰ মেচিনত হোৱা শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। পাছত অগ্নি নিৰ্বাপক বাহিনীৰ 6খন গাড়ীয়ে জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় যদিও মৰাপাটৰ দ'ম আৰু কলটোৰ ছাদত বহু সময় ধৰি জুই আৰু ধোঁৱাই আৱৰি ৰাখে। অগ্নিকাণ্ডৰ ফলত বৰ্তমান কলটোৰ কাম কাজ অচল হৈ পৰিছে। বাক্সা জিলাৰ জৰাবাৰীৰ আছিনা বৰুৱাই ত্ৰিপুৰালৈ হকী খেল খেলাৰ সুযোগ লাভ কৰি জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। আছিনাই প্ৰথমে জলাগাঁও স্পৰ্টছ একাডেমীক প্ৰশিক্ষণ লৈ পৰৱৰ্তী সময়ত বাক্সা জিলা হৈ গুৱাহাটীলৈ হকী খেলিবলৈ যায়। বৰ্তমান তেওঁ চাপাগুৰি হাইস্কুলৰ 8ম শ্ৰেণীৰ ছাত্ৰী। শিৱসাগৰ আৰক্ষীয়ে সাংস্কৃতিক অনুষ্ঠানৰ নামত চান্দা বিচাৰি ব্যৱসায়িক হাৰাশাস্তি কৰাৰ অভিযোগত লাচিত সেনাৰ নেতা শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰে। আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে টুইটযোগে এই কথা প্ৰকাশ কৰিছে। বিয়লিৰ আঞ্চলিক বাতৰি ইমানেই। নমস্কাৰ।